রহার জুঙাল বলহু গড়ত মই বর্তমান উপস্থিত আছো। আর সরকারিভাবে আজি উড়ুকার দিনাখন সুলভ মূল্যত ইয়াত মাছ বিক্রির ব্যবস্থা করেছে। থলুয়া মাছ ইয়াত সম্পূর্ণরূপে উপলব্ধ করা হয়েছে। দেখা পাইছে রৌ, ঢেকেরা, বরালিকে আদি করে বিভিন্ন প্রজাতির মাছ ইয়াত উপলব্ধ করেছে সরকারিভাবে। আর সুলভ মূল্যত আজি ভোগৰ উৎসৱ ভোগালীৰ উৰুকাৰ দিনাখন সৰ্বসাধাৰণ ৰাইজক বিক্ৰীৰ বাবে ইয়াত মীন বিভাগে ব্যৱস্থা গ্ৰহণ কৰিছে। 150 টকাৰ পৰা অতি কম মূল্য 150 টকাৰ পৰা 300 টকা পৰ্যন্ত ইয়াত মাছ বিক্ৰী কৰা হ'ব। ইয়াত প্ৰায় 20-25 কুইণ্টল এই থলুৱা মাছ বিক্ৰী কৰিবৰ বাবে ব্যৱস্থা গ্ৰহণ কৰা বুলি ইতিমধ্যে মীন বিভাগৰ বিষয়া কৰ্মচাৰীসকলে জানিবলৈ দিছে। আৰু সুলভ মূল্যত বিক্ৰী কৰিবলগীয়া এই যি লোকেল মাছ, সেই লোকেল মাছ ক্ৰয় কৰিবলৈ কিন্তু সৰ্বসাধাৰণ ৰাইজে নিশাৰে পৰা ইয়াত শাৰী পতা পৰিলক্ষিত হৈছে। দেখা পাইছে এতিয়াও জুঙাল বলহু গড়ৰ এই মীন বিভাগে প্ৰস্তুত কৰা যি বজাৰ, সেই বজাৰত কিন্তু এতিয়াও যথেষ্ট সংখ্যক লোক আছে, তেওঁলোকে ইয়াৰ পৰা মাছ কিনিবৰ বাবে এনেদৰে শাৰী পাতিছে। আপুনি এটা ইতিমধ্যে মাছ ল'লে বুলি গম পাইছোঁ, কেনেকুৱা লাগিছে? কি ভাল লাগা নাই? ইমান সৰু সৰু মাছ আৰু কমায়ো দিছে, আৰু মানুহ আছে 14-15টা মানুহ, আৰু যদি 3 কেজি মাছে কি হ'বগে, সেইকাৰণে বেয়াও লাগিছে। কিন্তু কেতিয়াৰ পৰা আপোনালোকে? একদম সন্ধিয়া 6টাৰ পৰা ৰাতিপুৱা 11টা বজাত আহি বেগ থৈছোঁ, আৰু সন্ধিয়া 6টা বজাৰ পৰা ইয়াতে ৰাখি আছোঁ। সন্ধিয়া পৰা হয়। মাছ ল'লে আজি পচন্দ হোৱা নাই যদিও এতিয়া কিহেৰে বনাব? কিহেৰে? কাঠ আলু, বিলাহী, ফুলকবি দিয়ে, আৰু খোৱাও ইমান জুতি নহ'ব যেন দেখিছোঁ, মাছৰ ইমান টেষ্ট নাই। মাছটো সৰু গতিকে আৰু যিমান বিচাৰিছিল সিমান তেওঁলোকক নিদিলে, তাৰ কাৰণে মনত কিছু অসন্তুষ্টি আছে। মই আপোনাৰ ওচৰলৈ যাব বিচাৰিছোঁ, কেতিয়াৰ পৰা আপোনালোকে ইয়াত শাৰী পাতি আছে? এই সন্ধিয়া 6টাৰ পৰা আজি সন্ধিয়া ইয়াৰ ৰাতিপুৱালৈকে আছে। মাছ কিনি পাবে? পোৱাই নাইকে। এতিয়া ক'ৰ পৰা আহিছে? এই জুঙাল বোলো পৰাব এতিয়া মাছ, এই ইমান কষ্ট কৰি কালিৰ পৰা আপোনালোকে ইয়াত শাৰী পাতিছে, আৰু কি দি বনাব এতিয়া মাছ নি পেলাই? মাছ দি মাটি মাৰি বনাওঁ। মাছ দি পেলাই কি কিনিম এতিয়া? মাছৰ এটো বহা মানুহৰ মতিচন্ন হৈ গৈছেগৈ, ভোক পিয়াক হয় এতিয়া। এটা অভিযোগ উত্থাপন কৰিছে যে যি মাছ বিক্ৰীৰ ব্যৱস্থা গ্ৰহণ কৰিছে সেই মাছৰ দাম কিছু পৰিমাণে বেছি বুলি তেওঁলোকে অভিযোগ উত্থাপন কৰিছে। তাক লৈ এক অসন্তুষ্টি আছে, আৰু কালি পুৱাৰে পৰা তেওঁলোকে ইয়াত শাৰী পতা পৰিলক্ষিত হৈছে। আৰু তেওঁলোকে কালি সন্ধিয়া 6 বজাৰ পৰা ইয়াত শাৰী পাতিছে, আৰু আজি ৰাতিপুৱা 6টাৰ পৰা তেওঁলোকে আজি লগে ভাগে এসাঁজ খাবৰ বাবে ইয়াত শাৰী পাতিছে অতি কষ্ট কৰি। কি ক'ব, কেইবজাৰ ওলাইছোঁ ৰ'ব আহিছোঁ, কি ক'ব বিচাৰে আপোনালোকে? আমি যোৱাকালি ৰাতি 4 বজাৰ পৰাই আছোঁ, বহুত কষ্ট হৈছে, এতিয়া কি হয় চাওঁ। দেখা পাইছে যথেষ্ট সংখ্যক লোক প্ৰতিবাৰে, এইবাৰে নহয় প্ৰতি বছৰে এনেদৰে মীন বিভাগে মাছ বিক্ৰীৰ ব্যৱস্থা কৰে, আৰু এইবাৰ প্ৰায় 20-25 কুইণ্টল মাছ বিক্ৰী কৰা হ'ব বুলি জানিবলৈ দিছে জুঙাল বলহু গড়ত। আৰু তাৰ বাবে ইতিমধ্যে চৰকাৰীভাৱে যি দাম নিৰীক্ষ কৰি দিছে এই লোকেল যি থলুৱা মাছ, সেই থলুৱা মাছৰ দাম নিৰ্ধাৰণ কৰি দিছে যে 1 কেজি ওজনৰ পৰা 1.5 কেজি পৰ্যন্ত তেওঁলোকে 1 কেজি ওজনৰ যি থলুৱা মাছ সেই মাছ 150 টকাত তেওঁলোকে ক্ৰয় কৰিব পাৰিব, আৰু 1.5 কেজি ওজনৰ যি থলুৱা মাছ তাক 200 টকাকৈ ক্ৰয় কৰিব পাৰিব, আৰু 1.5 কেজিৰ পৰা 2.5 কেজিৰ ওজনলৈকে তেওঁলোকে 250 টকা দৰত তেওঁলোকে এই থলুৱা মাছ কিনিব পাৰিব, আৰু যি 2.5 কেজিৰ পৰা প্ৰায় 4 কেজি ওজনৰ যি মাছ সেয়া প্ৰতি কেজি 300 টকা মূল্য নিৰ্ধাৰণ কৰি দিছে চৰকাৰীভাৱে। কিন্তু সৰ্বসাধাৰণ ৰাইজে অভিযোগ উত্থাপন কৰিছে যে যি মূল্য নিৰ্ধাৰণ কৰি দিছে সেই মূল্য কিন্তু অধিক বুলি তেওঁলোকে অভিযোগ উত্থাপন কৰিছে। আৰু কালিৰে পৰা তেওঁলোক ইয়াত এনেদৰে সমবেত হৈ আছে, কালি তেওঁলোক সন্ধিয়া প্ৰায় 6 বজাৰ পৰা সমবেত হৈ আছে, আৰু আজি এনেদৰে মাছ নিবলৈ তেওঁলোক সমবেত হৈছে। আৰু চৰকাৰীভাৱে এই মাছ বিক্ৰীৰ যি ব্যৱস্থা গ্ৰহণ কৰিছে সেই ব্যৱস্থা প্ৰতি বছৰে মীন বিভাগে কৰি অহা পৰিলক্ষিত হৈছে। মই একাংশ লোক আছে, মই তেওঁলোকৰ ওচৰলৈও যাব বিচাৰিম। ইয়াত যিসকল মীন বিভাগৰ লোক আছে মই তেওঁলোকৰ ওচৰলৈ যাব বিচাৰিম। ৰাইজে অকণমান এটা অভিযোগ উত্থাপন কৰিছে যে দাম অলপ বেছি হৈছে এইবাৰ, কি ক'ব বিচাৰে?
নাই দামটো সামান্য পরিমাণে বৃদ্ধি করা হয়েছে। যাওয়া বছর যদি মাছের কেজি 130 টাকা আছিল, সেই মাছটো এবার 150 টাকা করেছে। যেহেতু আমার খাদ্য সামগ্রী সব বস্তুর দাম বাড়িছে, গতি সরকারে সামান্য পরিমাণে দাম মানে বৃদ্ধি করেছে। কিন্তু আমি বহুত বেশি বৃদ্ধি হওয়া নাই, খুব সামান্য পরিমাণে। তো 150 টাকা আছে, যদি 130 টাকা আছিল, এটা 150 টাকা আছে। মই যাব বিচাৰিম অকমান আপোনাৰ ওচৰলৈ আহিছো। কিমান মাছ আজি বিক্ৰীৰ ব্যৱস্থা কৰিব আপোনালোক? 20 পৰা 22 কুইণ্টল। ৰাইজে অকমান অভিযোগ উত্থাপন কৰিছে যে দাম বেছি হৈছে। দাম বেছিটো গভৰ্ণমেণ্টে ৰেট ফিক্স কৰি দিছে। এখন গভৰ্ণমেণ্ট ফাৰ্ম, গভৰ্ণমেণ্ট প্ৰতিষ্ঠান, আমিতো এমপ্লয়ী, গতিকে আমিও সেইটো বিষয়ে একো নাজানো। এতিয়াতো চাবলৈ গ'লে মই যদি মোৰ নিজৰ ভাষাৰে কওঁ, মই এজন পাব্লিক, ময়ো এজন যদি জেনেৰেল পাব্লিক, ময়ো কওঁ দামটো যে আগতকৈ বাঢ়িছে, সেইটো ময়ো কৈছোঁ। কিন্তু এইটো গভৰ্ণমেণ্টে ইনক্ৰিজ কৰিছে, আমাৰ কৰিবলগীয়া একো নাই। গভৰ্ণমেণ্টে নিৰ্ধাৰণ কৰি দিছে, গতিকে তেওঁলোকে কৰিবলগীয়া একো নাই। কিন্তু যিয়ে নহওক দাম কিছু পৰিমাণে বাঢ়িছে যদিও, আজি উৰুকাৰ নিশা লগে ভাগে সকলোৱে এসাঁজ খাবলৈ এনেদৰে আনন্দ মনেৰে সকলো উপস্থিত হৈছে। আৰু কালি সন্ধিয়া 6 বজাৰ পৰাই ইয়াত সৰ্বসাধাৰণ ৰাইজ উপস্থিত হোৱা বুলি ইতিমধ্যে আমাক জনাইছে। মই কেমেৰা পাৰ্চন বিকিয়ে সমগ্ৰ পৰিৱেশ দেখুৱাই আছে, কিন্তু মই বাহিৰলৈ যোৱাৰ চেষ্টা চলাম। বাহিৰৰ যথেষ্ট সংখ্যক লোক এতিয়াও কিন্তু শাড়ী পাতি আছে। মই সেই দীঘলীয়া শাড়ীটোও মই দেখুৱাৰ প্ৰয়াস কৰিম। মই অকণমান হয় সকলোৰে মুখত এটাই কথা যে দাম কিছু পৰিমাণে বেছি হৈছে, আৰু দেখা পাইছে এতিয়াও যথেষ্ট সংখ্যক লোক ইয়াত শাড়ী পাতি আছে। তেওঁলোকে যি মীন বিভাগে যি ৰহাৰ জোঙাল বলহু গড়ত যি মাছ বিক্ৰীৰ ব্যৱস্থা কৰি দিছে, সেই মাছ বিক্ৰী কিনিবৰ কাৰণে তেওঁলোকে ইয়াত শাড়ী পাতি আছেহি। মই অকণমান যিসকল মহিলা আছে মই তেওঁলোকৰ ওচৰলৈকো যাব বিচাৰিম। দাম অকণ বাঢ়িছে, কিন্তু এতিয়া তথাপিও আপোনালোকে এনেদৰে শাড়ী পাতি আছে কাৰণ আজি উৰুকা, গতিকে আমি এনেকে বছৰ বছৰ এনেকে শাড়ী পাতি পেলাই এটা আনন্দ লাগে বিহু সময়ত বুলি, সেইটো কাৰণে আমি আহিছোঁ। সেইটো কাৰণে 150 টকা হাজিৰা 300 টকা মাছ খাব লাগে। চৰকাৰে ৰাইজৰ অভিযোগ যে মাছৰ দাম বৃদ্ধি বঢ়াই দিছে, আৰু যাৰ ফলস্বৰূপে ৰাইজৰ মাজত মাজত অসন্তুষ্টি আছে। কিন্তু সেই অসন্তুষ্টিৰ মাজতো কিন্তু সৰ্বসাধাৰণ ৰাইজে এনেদৰে শাড়ী পাতি আছে। তেওঁলোকে আজি উৰুকা উদযাপনৰ বাবে এনেদৰে কষ্ট কৰি কালিৰে পৰা তেওঁলোকে ইয়াত আহি পেলাই সমবেত হৈ আছে। মই একাংশ আন একাংশ মহিলাৰ ওচৰলৈকো যাব বিচাৰিম, তেওঁলোকৰ পৰা জানিব বিচাৰিম আপুনি মাছ কিনি নিব, গতিকে আজি উৰুকাৰ নিশা কিহেৰে বনাব, মাছ কেনেকুৱা লাগিছে? আজি বিলাহী দি বনাম, আৰু আলু দি বনাম, আৰু যি পাওঁ তাকে দি বনাম, আৰু চব্জি কিনিব নোৱাৰোঁ, আৰু দাম বেছি, মাছো দাম বেছি, চৰকাৰে সেয়া আইন বনাই আছে দাম বঢ়াই বঢ়াই। অকণমান বিহু বিহু অকণ গাই দিয়ক, গাই দিয়ক, ভাল লাগিব। মাঘৰ বিহু আহিল মানে, মাঘৰ বিহু আহিল, মাছৰ দাম বঢ়াল মানে, মাছৰ দাম বঢ়াল, ইমান দাম মাছ আমি দুখীয়া মানুহ কিনি খাব নোৱাৰোঁ। জৰিয়তেও তেওঁলোকে আজি যে মাছৰ দাম বৃদ্ধি হৈছে সেই কথা তেওঁলোকে প্ৰকাশ কৰিছে। কিন্তু মই কেমেৰা পাৰ্চন বিকিয়ে সমগ্ৰ পৰিৱেশ দেখুৱাইছে, ইয়াত যথেষ্ট সংখ্যক লোক কালিৰে পৰা ইয়াত সমবেত হৈ আছে, আৰু সকলোৱে আইতা প্ৰতি বছৰে আহে নেকি এনেদৰে মাছ? এই বছৰে আহিছোঁ মই। কেনেকুৱা লাগিছে? এতিয়া দাম মাছৰ দাম বেছি বুলি শুনিছো, মনটো বেয়া লাগিছে, বেয়া লাগিছে। তথাপিতো আজি উৰুকা পালন কৰিবই লাগিব, কৰিবই লাগিব, আহিলো যেতিয়া নিবই লাগিব। এতিয়া কিহে বনাব নিয়া মাছ? এতিয়া চুকা টেঙা আৰু কাঠালো, চুকা টেঙা কাঠালো। অতি কৈছে নেহৰ মুগাৰে মৌৰা, তাতো কৈছে নেহৰ মাকু, ও তাতো কৈছে নেহৰ ভোগালী বিহুতি, ও মাছ দিন কেনেকৈ থাকো, আৰু নাজানো, বহুত ঠাণ্ডা লাগিছে, আমি বহুত সোনকালে আহিলো,
বহুত ঠান্ডা লাগিছে, কিন্তু মাছৰ দামটো যে বহাই দিছে সেইটো কাৰণে আমাৰ বেয়া লাগিছে। শেষত ভোগালী বিহুৰ সকলোলৈকে শুভেচ্ছা থাকিলে। ভোগালী বিহুৰ সকলোলৈকে শুভেচ্ছা থাকিল। এনেদৰে কিছু পৰিমাণে মনত ক্ষোভ আছে, কিছু পৰিমাণে অসন্তুষ্টি আছে, তথাপিতো অতি আনন্দ মনেৰে তেওঁলোকে ইয়াত এনেদৰে আজি ভোগালীৰ উৰুকা উদযাপনৰ বাবে মাছ কিনিবৰ কাৰণে শাৰী পাতিছেহি আৰু তেওঁলোক সকলো সমবেত হৈছে। কালি সন্ধিয়াৰ পৰা তেওঁলোক ইয়াত এনেদৰে শাৰী পাতি আছে আৰু প্ৰতি বছৰে এনেদৰে দেখিবলৈ পোৱা যায় ৰহাৰ জোঙাল বলহু গড়ত অগণন লোকে মাছ কিনিবলৈ আহি শাৰী পাতেহি আৰু যি থলুৱা মাছ সেই থলুৱা মাছ নি পেলাই তেওঁলোকে আজি উৰুকাৰ নিশা লগে ভাগে এসাঁজ আনন্দ মনে খোৱাৰ প্ৰয়াস কৰে। এয়া হ'ল নগাঁৱৰ জোঙাল বলহু, ৰহাৰ জোঙাল বলহু গড়ৰ আমি দৃশ্য দেখুৱাই আছোঁ। কেমেৰা পাৰ্চন বিকে সমগ্ৰ পৰিৱেশ দেখুৱালে আৰু আজি এনেদৰেই নগাঁওবাসী ৰাইজেও ভোগালী উদযাপন কৰিব নিজৰ মন পচন্দৰ মাছেৰে অতি আনন্দ মনেৰে।